আন্দোলন কি আছিল এবাৰ মনত কৰক। প্ৰায় এক বছৰে হব হল যেতিয়া অসমৰ ছাত্ৰ সমাজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছিল। কোনো ৰাজনৈতিক পাৰ্টি নাছিল, কোনো ৰাজনৈতিক নেতা নাছিল, স্বতঃস্ফূৰ্তভাৱে অসমৰ ছাত্ৰ সমাজ ওলাই আহিছিল এই আইনখনৰ বিৰোধিতা কৰি। যি কি নহওক, কেব আজি কা হল, কিন্তু আপুনি যদি পাহৰি যোৱা নাই, মনত কৰক সেই দিন যেতিয়া আপোনাৰ ঘৰৰ বাহিৰত বা ৰাজপথত মিলিটাৰী ফৰ্চেছ আহিছিল, যেতিয়া হঠাৎ ইণ্টাৰনেট বেন হৈছিল, ভাঙাগড় ফ্লাইঅভাৰৰ ওপৰত কেনেকৈ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী আহি আন্দোলন কৰিছিল আৰু এক ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছিল, য'ত ৰাস্তাত টায়াৰ জ্বলি আছিল, যদি ক'ৰবাত গাড়ী জ্বলি আছিল। এই ফুটেজেছ বিলাক চাই আপুনি নিজেও এবাৰ ভাবিব লাগে যে আমি আসলে অসমীয়া হয় অসমত যেতিয়া প্ৰতিবাদ কৰো, আমি কৃষি প্ৰতিবাদৰ কথা বা কৃষি প্ৰটেষ্টৰ, ফাৰ্মাৰ্ছ প্ৰটেষ্টৰ পৰা বহু শিকিব লগা কথা আছিল। তেওঁলোকে গভৰ্ণমেণ্টৰ লগত কথা পাতিব যাওঁতে তেওঁলোকৰ ফালৰ পৰা যেতিয়া আহাৰ গ্ৰহণ কৰিব পৰা হৈছিল, তেওঁলোকে নাকচ কৰি নিজৰ আহাৰ লৈ গৈছিল। আনহাতে অসমত এক বছৰ নহওঁতে আবেগৰ কথা কৈ ক'লে যে কা প্ৰতিবাদ কৰাটো তেওঁলোকৰ আবেগ আছে। যি শিল্পী নেতাই আচলতে কৈছিল যে তেওঁ এটা পলিটিকেল পাৰ্টিৰ বাবে গোৱা গানটো তেওঁৰ ভুল আছিল, দূৰৰ পৰাই নমস্কাৰ কৰিছিল, সেই নেতা শিল্পীয়ে, এই শিল্পী নেতাই আচলতে পিছত ক'লে যে নহয়, তেওঁ সেই পলিটিকেল পাৰ্টিৰ লগত আছে আৰু নানান ধৰণৰ আবেগৰ কথা ক'লে। কথা মই ক'ব বিচাৰিছোঁ যে মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ভুল আছিল চাগে মই সেই গানটো গোৱা, আৰু সেই গানটোৰ পৰা মই সদায় মুক্তি বিচাৰিছোঁ জীৱনটোৰ পৰা। ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে এনেকুৱা কাৰো লগত বিশ্বাসঘাতকতা নহয়। জনসংকাৰ হওক বা গণসংকাৰ হওক, যেতিয়াই এই আন্দোলনবিলাকৰ মাজত আন্দোলন গৈ পালে সাংস্কৃতিক সন্ধিয়া হৈ যায়, সেই হুংকাৰৰ কোনো কপনি নাথাকে। আৰু এই কথা এই নিজে নিজকে কৈ থকা অৰাজনৈতিক সংগঠনসমূহে জনাটো দৰকাৰী। যি এক আন্দোলন, যি এক প্ৰতিবাদ ছাত্ৰ সমাজে স্বতঃস্ফূৰ্তভাৱে আৰম্ভ কৰিছিল, তাক এক পলিটিকেল ৰূপ দি, ৰাজনৈতিক ৰূপ দি বিভিন্ন ধৰণৰ দল সংগঠন আজি গঠন হৈছে, ইলেকশ্যন খেলিম বুলি আহিছে, আৰু কেব বা কাক এটা ইছ্যু বনাই পেলাই কেনেকৈ পলিটিকেল পাৰ্টিয়ে নিজৰ সুবিধা অৱলম্বন কৰিছে আমি সকলোৱে দেখি গৈছোঁ। এনে এটা সময়ত আমি পাহৰি যাব নালাগে সেই পাঁচজন যুৱকৰ কথা, যি নিজৰ প্ৰাণ হেৰাইছিল এই কা প্ৰতিবাদৰ সময়ত। উলিয়াবলৈ সিহঁতে অধিকাৰ ক'ত পালে? দুটাকে গুলী মাৰিছে, কি দুখ কৰিছে! সি কোনো উগ্ৰপন্থী নহয়, কোনো গুণ্ডা লুচ্ছা নহয়, গতিকে মোৰ বিনা কাৰণৰ ল'ৰাটো মাৰিছে, গতিকে মোক ন্যায় লাগে। আজি যদি সেইখন চৰকাৰৰ যদি ল'ৰা ছোৱালী যদি বুকৰ পৰা আঁতৰি যায়, যোনটো ডিপাৰ্টমেণ্টৰ পুলিচেই নামাৰক, সিহঁতৰ যদি বাচ্ছাকেইটা আঁতৰি যায় সিহঁতৰ কেনে লাগিব? জে পি সিঙেই হওক, আমাৰ আসাম পুলিচেই হওক, যোনে নামাৰক, মোক ন্যায় লাগে, মোৰ বেটা নিৰ্দোষী বেটা। আচৰিত কথা যে ইয়াক লৈও ৰাজনীতি হ'ব পাৰে। ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে বছৰটোৰ আৰম্ভণিতে টাইমছ নাওক দিয়া এক ইণ্টাৰভিউত কেনেধৰণে আচলতে কৈছিল যে অসম আন্দোলনৰ সময়ত কংগ্ৰেছ থাকোঁতে কিমানজন মানুহ মৃত্যু হৈছিল বা শ্বহীদ হৈছিল, আৰু কেপ হৈ থাকোঁতে বা কা হৈ থাকোঁতে বিজেপি চৰকাৰৰ সময়ত কিমান মানুহ শ্বহীদ হৈছে, তাক লৈ কি প্ৰতিক্ৰিয়া তেওঁ কৈছিল এবাৰ আপুনি নিজে শুনি লওক। নৰ্থ ইষ্ট কেন্দ্ৰ ধীৰে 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 শান্তি হৈ ৰহি হে, তিন দিন সে ৱাহাঁ কোই ভায়োলেন্স নাহি হে, আৰাম সে চাৰ লোক ৱাহাঁ মাৰে গয়ে। হ্যাঁ, ৱো ঠিক হে, ये जो आंदोलन में 885 लोग मारे गए थे जब हुआ था तब कांग्रेस के शासन में। শেষত প্ৰশ্নটো হল অসমৰ ৰাইজে, অসমৰ জনতাই আসলে কি বিচাৰে, কাৰ সুযোগ লৈ পেলাই বিভিন্ন নেতাই দল সংগঠন গঠন কৰি ইলেকশ্যন খেলিবলৈ সাজু হল, যদি কোনোবা শিল্পী নেতাই নিজৰ ৰাজনীতি কেৰিয়াৰৰ প্ৰথমটো খোজ অৱলম্বন কৰি, এনেকুৱা এটা সময়ত প্ৰশ্ন আহে যে অসমত অসমীয়াৰ আইডেণ্টিটি, অসমৰ পৰিচয়, অসমীয়াৰ পৰিচয় সুৰক্ষা কৰি বা সুৰক্ষিত কৰি ৰাখিবলৈ অসমে আচলতে কি কৰিব লাগিব। আই এল পিৰ দাবীৰ কথা ক'লে চৰকাৰে নুশুনা হয়, অসম একৰ্ডৰ কথা, ইমপ্লিমেণ্ট ক্লজ ছিক্সৰ ইমপ্লিমেণ্টেশ্যনৰ কথা আহিলেও চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ পজিটিভ এপ্ৰ'চ নাহে। যি কি নহওক, যোৱা বছৰৰ পৰা আমি শুনি আছোঁ গৃহমন্ত্ৰীয়ে বাৰে বাৰে কৈছে ইমপ্লিমেণ্ট হ'ব, কিন্তু ডেভেলপমেণ্টৰ কথা কোৱা নহয়। তেনেকুৱা এটা সময়ত প্ৰশ্ন আহে যে চেণ্টাৰে নৰ্থ ইষ্টক আৰু কিমান ইগন'ৰ কৰিব, ইমানেই ইগন'ৰ কৰিব লাগিব নেকি যে নৰ্থ ইষ্ট বা অসমৰ মানুহে শিকিব লাগিব যে কেনেকৈ পাঞ্জাৱৰ খেতিয়কে দিল্লীলৈকে গৈ আন্দোলন কৰোঁতে তেওঁলোকৰ কথা শুনিছে, আৰু তেনেকৈ অসমৰ ৰাইজেও পথত খোজ কাঢ়ি গৈ দিল্লী পায় তাতে আন্দোলন কৰিলে আমাৰ দাবী, অসমীয়াৰ দাবী চৰকাৰে শুনিব নেকি? প্ৰশ্ন আপোনাৰ, আপুনি বিশ্লেষণ কৰক।